এতিয়া তোমালোকে 6 নম্বৰটো চোৱা so that the relation r in the set 1, 2, 3 given by r আমাক r ৰিলেশ্যনটো এইটো সেটৰ পৰা এইটো সেটলৈকে ডিফাইন কৰা হৈছে 1, 2, 3 সেটৰ পৰা আমাৰ ৰিলেশ্যনটো এবাৰ দি দিছে 1, 2 আৰু 2, 1 তাহলে ইজ সিমেট্ৰিক বাট নাইদাৰ ৰিফ্লেক্সিভ অৰ নট ট্ৰানজিটিভ এইটো একদম সিম্পল ওলাই আছে ই হেৰি নহয় বুলি ৰিফ্লেক্সিভ নহয় কাৰণ কিলে প্ৰতিটো এলিমেন্ট a, ইয়াত থাকিব লাগিব 1, 1, 2, 2, 3, 3 আছে জানো নাই তাহলে ৰিফ্লেক্সিভ নহয় আহা একদম সলিউশনটো বুজাই দিম তোমালোকে চাব পাৰা সলিউশনটো এনেকৈ যেতিয়া ৰিলেশ্যনটো তোমালোকৰ নাম্বাৰিঙত এনেকৈ অৰ্ডাৰ পেয়াৰবোৰ দি দিয়ে এলিমেণ্টবোৰ তেতিয়া তোমালোকৰ প্ৰুফ কৰিলে অতি সহজ হৈ যায় তেনেকৈ এই সেটটো আমাৰ 1, 2, 3 ঠিক তেনে ৰিলেশ্যন দিছে 1, 2 আৰু 2, 1 তাতে এটা ৰিফ্লেক্সিভ অকণ টেষ্ট কৰি চাওঁ ৰিফ্লেক্সিভ হ'লে কি কণ্ডিশ্যন আছিলে যদি এ এটা এলিমেণ্ট এই সেটত বিলং কৰে তাহলে a, ডাজ নট বিলংছ টু r হ'লে ৰিফ্লেক্সিভ নহয় আমি দেখিছোঁ যে a, ডাজ নট বিলংছ টু r হয় কাৰণ কোনোবা এটা এলিমেণ্ট দেখিছে জানো 1, 1, 2, 3, ৰিলেশ্যন আছে জানো নাই সেইকাৰণে দেখিছোঁ যে a, ডাজ নট বিলংছ টু r ফৰ অল a বিলংছ টু a example that is 1, 1 does not belongs to r but 3, does not belongs to r therefore r is not reflexive okay then আমি symmetrical যাও let a, b belongs to set a তাহলে a, b যদি r ত থাকে তা b, a ও r ত আছে তোমালোকে চাব পাৰা a, b r ত আছে 1, 2 r আছে তাহলে 2, 1 r আছে নে আছে তাহলে r টো কি হ'ব সিমেট্ৰিক হ'ব হেতু দেখাবলৈ গৈছিলে সিমেট্ৰিক হয় আৰু খালি ৰিফ্লেক্সিভ নহয় আৰু ট্ৰানজিটিভ নহয় বুলি দেখাবলৈ গৈছে আমি গম পাই গলো সিমেট্ৰিক পালো আৰু ৰিফ্লেক্সিভ নহয় পালো এটা কি দেখাব লাগে ট্ৰানজিটিভ নহয় বুলি দেখাব লাগে ট্ৰানজিটিভ নহয় কাৰণ let a, b, c belongs to a যদি এই সেটটো তিনটা এলিমেন্ট বিলং কৰে a, b যদি r ত আছে b, c যদি r আছে খালি a, c আছে জানো r ত নাই কাৰণ তাত দুটা এলিমেন্ট আছে তোমালোকে চাব পাৰা ইয়াত দুটা এলিমেন্ট আছে a, b আছে b, c আছে তাহলে a, c মানে কি 1, 1 টো আছে জানো নাই 1, 2 আছে 2, 1 আছে 1, 1 টো নাই হয়নে তেতিয়ালে এটো কি হ'ব ট্ৰানজিটিভ নহয় এই ট্ৰানজিটিভ নহয় দেখিছা তোমালোকে ভালকে